Hello guys, welcome to my channel, Chandon boy. I was getting all covered up with it. Of course, give me a মানে ইংলিশত কথা কৈছো আৰু আজি 31 ডিসেম্বৰ আৰু আজি আমি ফৰুৰা খানাটা হৈ গ'ল আৰু মই গম নাপালো আদিন পাব মানে পালো আৰু মা হাত কাঢ়ি আছে তাক আৰু বলা মই মাছ অলপ কিবা হাক কওঁগে আয়োগা পাদা পাদা চাগা পাদা মামা অকে কি আছে দেখা দিয়া মাহি লাইহাকে গাহৰি মাংস এয়া কদিছে লাইহাক মাংসটো ভিতৰত পিয়াজ মাংসটো ভিতৰত থৈছোঁ চিলনি আছে আমাৰ ইয়াত বহুত চিলনি আমাৰ 50% হৈ গ'ল এয়া মচলা জলকীয়া চলকীয়া আদা চাদা আছে আৰু এইফালে মাংস তাৰফালে আলু এইবিলাক লাই বা পানী কেৰাহী মিঠাতেল ধাৰা মচলা জিৰা মিট মচলা কিউব মানে আমনি লাগিছিলে আনি আনি পিনে জাতীয় পতাকাকে বনাই পেলালো ন কি কয় ৰাচক জাতীয় পতাকাকে বনাই পেলালো ন তো মচলা জুই এয়া পূৰা পিঁয়াজ কাটি আছে 50% হ'লে তো চাই থাকক ভিডিঅ'টো ভাল লাগিব লাগে এটা কৰি দিব আৰু এতিয়া মোক আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো এনজয় কৰিব লাগিব আৰু এইটোৱে মোৰ লাষ্ট ভিডিঅ' চাগে 2022 আহি আছে নিউ 2023 হেপী নিউ ইয়াৰ সকলোলৈ মোৰ ফালৰ পৰা সকলোৱে শুভকামনা চবে ভাত মাৰি আছে পূৰা ছোৱালী পাৰ্টি এফালে বহাই দিছোঁ এফালে আমাৰ ল'ৰা পাৰ্টিটো এফালে বহিছোঁ এয়া ভাত আমাৰ কাঁহী এতিয়া খাবহে লাগে আৰু এয়া আমাৰ ডিচেম্বৰৰ লাষ্ট ভাত আৰু কাইলৈ পৰা নতুন বছৰ আৰম্ভ সকলোৰে শুভকামনা জনালোঁ আৰু এতিয়া আমি ভাতটো খাই লওঁ আৰু চাই লওক ভিডিঅ'টো ভাল লাগিব লাইক কৰি দিব আৰু কালি আহোঁতে মানে অকণমান ৰাতি হ'ব মই শুই থাকিলোঁ মানে ভিডিঅ'টো সামৰণি মাৰিব নহ'ল আজি সামৰণি মাৰি দিওঁ বুলি ভাবিছোঁ তাকে সামৰণিটো মাৰোঁ হেপী নিউ ইয়েৰ সকলো কাৰণে আজি 1 জানুৱাৰী মানে 1 জানুৱাৰী তাৰপিছত আমাৰ এইবিলাক বসন্তী আৰু সেই মানে কালি সিমান জানে বসন্তী নাচিয়ে দিয়ে তো সেইকাৰণে হেপী নিউ ইয়েৰ সকলো কাৰণে আৰু বলক আজি আমি ভিডিঅ' সামৰণি মাৰি পেলাওঁ বাই বাই সকলো কাৰণে আৰু এনেকুৱা সময় ভিডিঅ' চাই থাকিবলৈ আপোনালোকে চেনেল ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়াহে পোনপ্ৰথমে মোৰ ভিডিঅ'বিলাক আপোনালোকৰ মোবাইলৰ ন'টিফিকেশ্যন যাব আৰু সকলোতকৈ আগলৈ আপোনালোকে মোৰ ভিডিঅ' মোক চাব পাৰিব তো বাই বাই আজিৰ কাৰণে বাই বাই